নমস্কাৰ দৰ্শক সকল জাভা সাৰ্ভলেট আৰু জেএছপি স্পোকেন টিউটোৰিয়েললৈ স্বাগতম এই টিউটোৰিয়েলত আমি শিকিম ওয়েব সাৰ্ভাৰ ওয়েব কন্টেইনাৰ আমি এটা সৰল জাভা সাৰ্ভলেট আৰু জেএছপি সৃষ্টি কৰিবলৈ শিকিম ইয়াত আমি ব্যৱহাৰ কৰিছো উবুন্টু ভাৰ্চন 1204 নেটবিনছ ইদে 7.3 JDK 1.7 Firefox web browser 21.0 নিজৰ ইচ্ছা অনুসৰি যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে এই টিউটোৰিয়েল বুজিবলৈ আপোনাৰ NetBeans IDE ব্যৱহাৰ কৰি core Java HTML ৰ সামান্য জ্ঞান থকা উচিত যদিহে নাই তেন্তে প্ৰাসংগিক টিউটোৰিয়েলৰ বাবে আমাৰ ওয়েবসাইট প্ৰত্যক্ষ কৰক সাৰ্ভলেট আৰু JSP লৈ যোৱা আগতে প্ৰথমে আমি ওয়েব সাৰ্ভাৰ বিষয়ে বুজো আহক ওয়েব সাৰ্ভাৰ হৈছে এটা সিস্টেম যাৰ সহায়ত ইন্টাৰনেটৰ দ্বাৰা ব্যৱহাৰকাৰীক বিষয়বস্তু প্ৰদান কৰা হয় ইয়াক ইন্টাৰনেট সাৰ্ভাৰ বোলা হয় ওয়েব কন্টেইনাৰ এটা ওয়েব সাৰ্ভাৰৰ অংগ হয় যিটোৱে জাভা সাৰ্ভলেটৰ লগত ভাৱ বিনিময় কৰে ইয়াক সাৰ্ভলেট কন্টেইনাৰ বুলিও জনা যায় সাৰ্ভলেট কন্টেইনাৰে সাৰ্ভলেট সমূহক তাৰ ভিতৰত এক্সিকিউট হবলৈ অনুমতি দিয়ে এতিয়া এটা সৰল সাৰ্ভলেট লিখিবলৈ শিকো আহক নেটবিনছ IDE লৈ যাও আহক IDE ৰ বাও হাতে থকা প্ৰজেক্ট টেবত ক্লিক কৰিব আগতে আমি মাই ফাৰ্ষ্ট প্ৰজেক্ট বুলি এটা সৰল প্ৰজেক্ট সৃষ্টি কৰিছিলো ইয়াত হেতু IDE ৰ বাও হাতে দেখা পাব এই প্ৰজেক্টৰ ভিতৰত এটা সৰল সাৰ্ভলেট সৃষ্টি কৰো আহক মাই ফাৰ্ষ্ট প্ৰজেক্টত ৰাইট ক্লিক কৰিব নিউ লৈ যাব আৰু সাৰ্ভলেটছত ক্লিক কৰিব এটা নতুন সাৰ্ভলেট উইন্ডো খোল খাব ক্লাসৰ নামটো myServlet বুলি টাইপ কৰিব প্যাকেজৰ নামটো org.spokentutorial বুলি টাইপ কৰিব তাৰ পাছত নেক্সটত ক্লিক কৰিব add information to deployment descriptor web.xml ত ক্লিক কৰিব আমি দেখা পাম যে ক্লাসৰ নামটো org.spokentutorial.myServlet হয় আমি দেখা পাম যে সাৰ্ভলেটৰ নামটো ক্লাসৰ নামৰ সৈতে একেই যিটো হৈছে myServlet মন কৰিব যে URL ৰ প্যাটাৰ্নটো ক্লাসৰ নামৰ সৈতে একেই অৰ্থাৎ myServlet আমি ইয়াক myServlet পাঠলৈ সলনি কৰিব পাৰো তাৰ পাছত ফিনিশত ক্লিক কৰিব সোৰ্স এডিটৰ উইন্ডোত IDE এ myServlet.java ৰ বাবে সৃষ্টি কৰা সোৰ্সৰ কোডখিনি দেখা পাম myServlet.java ফাইলখন org.spokentutorial প্যাকেজত সৃষ্টি হৈ থকা পাম মন কৰিব যে এটা সাৰ্ভলেট যিকোনো আন এটা জাভা ক্লাসৰ সৈতে একেই সাৰ্ভলেটৰ মাথো মেইন মেথড নাথাকে এতিয়া গ্লাছফিশ সাৰ্ভাৰৰ বিষয়ে শিকো আহক সাৰ্ভলেট কন্টেইনাৰত এটা সাৰ্ভলেট প্ৰস্তুত কৰোৱা হয় আমি সাৰ্ভাৰ হিচাপে গ্লাছফিশ ব্যৱহাৰ কৰিছো এটা সাৰ্ভলেট কন্টেইনাৰ গ্লাছফিশৰ অংগ হয় যিটোৱে সাৰ্ভলেটৰ লগত ভাৱ বিনিময় কৰে এতিয়া নেটবিনছ IDE লৈ যাও আহক মন কৰিব যে myServletএ HTTP সাৰ্ভলেটক বহলাই দিয়ে কোডৰ তলভাগত আমি HTTP সাৰ্ভলেট মেথড দেখা পাম এই মেথড সমূহ চাবলৈ বাওফালে থকা যোগ চিহ্নত ক্লিক কৰিব আমি এই সমূহ মেথড দেখা পাম doGet doPost আৰু getServletInfo মেথড এই মেথড সমূহ প্ৰত্যাখ্যান কৰিব পাৰো ওপৰত প্ৰচেছ ৰিকোয়েষ্ট বুলি আন এটা মেথড দেখা পাব ভুল বুজাবুজি অতৰাবলৈ আমি প্ৰচেছ ৰিকোয়েষ্ট ডিলিট কৰিম আৰু getServletInfo মেথড ব্যৱহাৰ কৰিম আমাৰ হাতত দুটা মেথড আছে doGet আৰু doPost এতিয়াৰ বাবে আমি doGet মেথড চাও আহক এটা সৰল URL ৰিকোয়েষ্টৰ বাবে doGet মেথড ব্যৱহাৰ কৰা হয় তাৰ বাবে আমি doGet মেথডৰ অন্তৰ্গত কিছুমান কোড লিখিম প্ৰচেছ ৰিকোয়েষ্ট মেথড আমি আগতে ডিলিট কৰিলো তাৰ বাবে প্ৰচেছ ৰিকোয়েষ্ট মেথডৰ মেথড কল অতৰাব লাগিব ইয়াক doPost মেথডৰ পৰা অতৰাব লাগিব এতিয়া doGet মেথডলৈ আহক
আমি দেখা পাম যে ডগেট মেথডলৈ দুটা প্যাৰামিটাৰ পাস কৰা হৈছে এটা হৈছে ৰিকুৱেষ্ট আৰু আনটো হৈছে ৰেসপন্স অবজেক্ট আৰু মন কৰিব যে ৰিকুৱেষ্টটো http সাৰ্ভলেট ৰিকুৱেষ্ট ধৰণৰ আৰু ৰেসপন্স অবজেক্টটো http সাৰ্ভলেট ৰেসপন্স ধৰণৰ ক্লায়েন্টলৈ html ৰেসপন্স পঠাবলৈ আমি ৰেসপন্স অবজেক্ট ব্যৱহাৰ কৰিম তাৰ বাবে আমি প্ৰিণ্টৰাইটাৰ অবজেক্ট এটা সৃষ্টি কৰিব লাগিব মন কৰিব যে প্ৰিণ্টৰাইটাৰ ক্লাছটো আগতে আমদানি কৰা হৈছে সেইবাবে ডগেট মেথডৰ অন্তৰ্গত টাইপ কৰিব প্ৰিণ্টৰাইটাৰ স্পেস ৰাইটাৰ ইকুয়াল টু ৰেসপন্স ডট গেটৰাইটাৰ ওপেন আৰু ক্লোজ ব্ৰেকেট সেমিকোলন এন্টাৰ প্ৰেছ কৰিব পাছৰ শাৰীত টাইপ কৰিব writer.println ব্ৰেকেটত আৰু ডাবল কোটছত ওয়েলকাম ফাইল সংৰক্ষণ কৰিবলৈ Ctrl S প্ৰেছ কৰিব এতিয়া সাৰ্ভলেট ৰান কৰো আহক প্ৰজেক্ট টেবৰ বাও হাতে myservletjava ত ৰাইট ক্লিক কৰিব তাৰ পাছত ৰান ফাইলত ক্লিক কৰিব set servlet execution URI বুলি আমি এটা ডায়লগ বক্স পাম OKত ক্লিক কৰিব যেতিয়া ব্ৰাউজাৰ উইন্ডো খোল খাব URL লৈ মন কৰিব ই হৈছে localhost:8080/myfirstproject/myservletpath ইয়াত myfirstproject হৈছে context name আৰু আমি নিৰ্ধাৰণ কৰা myservletpath হৈছে URL pattern আমি ব্ৰাউজাৰত ওয়েলকাম প্ৰিন্ট হোৱা দেখা পাম এতিয়া নেটবিনছ IDE লৈ যাও আহক println মেথডত আমি HTML কোড পাস কৰিব পাৰিম উদাহৰণ স্বৰূপে h3 ট্যাগত ওয়েলকাম লিখি দিব এতিয়া ফাইল সংৰক্ষণ কৰিব যেহেতু আমি এই সাৰ্ভলেটটো আগতে প্ৰস্তুত কৰিছো ইয়াক আকৌ ৰান কৰিব নালাগে ওয়েব কন্টেইনাৰে ইয়াক নিজাকৈ ধৰা পেলাব সেইবাবে আমি ব্ৰাউজাৰলৈ ঘূৰি যাব পাৰো ৰিফ্ৰেশ এটা বেলেগ ফৰমেটত আমি ওয়েলকাম বুলি বাৰ্তা পাম এতিয়া IDE লৈ ঘূৰি আহক আমি সফলতাৰে এটা সাৰ্ভলেট সৃষ্টি কৰিলো সাৰ্ভলেট ব্যৱহাৰ কৰি আমি যিকোনো ধৰণৰ ওয়েব এপ্লিকেশন সৃষ্টি কৰিব পাৰিম আমি ইয়াত HTML কোড প্ৰদৰ্শন কৰিবলৈ সাৰ্ভলেট ব্যৱহাৰ কৰিলো মন কৰিব যে জাভা কোডৰ অন্তৰ্গত HTML কোড আছে যদিও এই কাৰ্য কৰিব পাৰি তথাপিও ডাঙৰ ওয়েব এপ্লিকেশনৰ বাবে ই সুবিধাজনক নহয় সেইবাবে এনে কৰিবলৈ উৎসাহ দিয়া নহয় JSP মানে Java Server Pages ব্যৱহাৰ কৰি ইয়াক সলনি কৰিলে ভাল হ'ব আমি সাৰ্ভলেট আৰু JSP ব্যৱহাৰ কৰিবলৈ শিকো আহক বিষয়বস্তুৰ পৰা প্ৰেজেন্টেশন পৃথক কৰিবলৈ সাৰ্ভলেট আৰু JSP একেলগে ব্যৱহাৰ কৰা হয় সাৰ্ভলেট সমূহে কন্ট্ৰোলাৰ হিচাপে কাম কৰে আৰু JSP এ ভিউৰ সাৰ্ভলেট সমূহৰ জাভা কোডৰ অন্তৰ্গত HTML কোড থাকে JSPত HTML কোডৰ অন্তৰ্গত জাভা কোড থাকে এই বিষয়ে আমি আগন্তুক টিউটৰিয়েলত শিকিম এতিয়া নেটবিনছ IDE লৈ যাও আহক এতিয়া আমি এখন সৰল JSP পাঠ সৃষ্টি কৰিম তাৰ বাবে মাই ফাৰ্ষ্ট প্ৰজেক্টত ৰাইট ক্লিক কৰিব নিউ লৈ যাব আৰু JSPত ক্লিক কৰিব এখন নতুন JSP উইন্ডো খোল খাব ফাইলৰ নাম welcome বুলি টাইপ কৰিব আৰু তাৰ পাছত finishত ক্লিক কৰিব বাও হাতে থকা প্ৰজেক্ট টেবত ক্লিক কৰিব web pages ফোল্ডাৰৰ অন্তৰ্গত welcome.jsp ফাইলখন দেখা পাম এতিয়া এডিটৰত hello world welcome লৈ সলনি কৰো আহক মন কৰিব যে welcome h1 ট্যাগৰ অন্তৰ্গত এতিয়া ফাইল সংৰক্ষণ কৰিব ব্ৰাউজাৰলৈ ঘূৰি আহিব URLত myfirstproject/ৰ পাছত টাইপ কৰিব welcome.jsp আমি আউটপুটত ওয়েলকাম দেখা পাম সেইবাবে প্ৰেজেন্টেশনৰ বাবে JSP ব্যৱহাৰ কৰা হয় সাৰাংশ বৰ্ণনা কৰো আহক এই টিউটৰিয়েলত আমি শিকিলো ওয়েব সাৰ্ভাৰ আৰু ওয়েব কন্টেইনাৰ এটা সৰল সাৰ্ভলেট সৃষ্টি কৰিবলৈ এটা সৰল JSP সৃষ্টি কৰিবলৈ অনুগ্ৰহ কৰি এই টিউটৰিয়েল সম্পূৰ্ণ কৰি আগবাঢ়িব
তলৰ সংযোগত থকা ভিডিঅটো চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ সাৰাংশ ইয়াতে আছে যদি আপোনাৰ ব্যান্ডউইথ ভাল নহয় তেতিয়া হলে ইয়াক ডাউনলোড কৰিও চাব পাৰে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলটিয়ে স্পোকেন টিউটৰিয়েলৰ সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণপত্ৰ প্ৰদান কৰে অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি এই ঠিকনাত লিখক contact@spoken-tutorial.org স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয় এই অভিযান সম্পৰ্কে অধিক তথ্য এই লিংকত পোৱা যাব spoken-tutorial.org/nmeict-intro কৰ্পোৰেট সোশিয়াল ৰেসপন্সিবিলিটি প্ৰগ্ৰামৰ দ্বাৰা এটা আগশাৰীৰ সফটওয়্যাৰ MNCয়ে লাইব্ৰেৰী মেনেজমেন্ট সিস্টেমৰ বাবে বৰঙনি আগবঢ়াইছে তেওঁলোকে এই স্পোকেন টিউটৰিয়েলৰ বিষয়বস্তুৰ ওপৰত বৈধতা প্ৰদান কৰিছে এই পাঠটি অম্লান শইকীয়াৰ দ্বাৰা যোগদান কৰা হৈছে মই মৌচুমী মেধি IIT বম্বেৰ পৰা বিদায় লৈছো ধন্যবাদ